নমস্কাৰ বন্ধুসকল, আপোনালোকক পুনৰবাৰ স্বাগতম জনালোঁ মোৰ অন্য এটি ভিডিঅ'লৈ। গুড মৰ্ণিং ফ্ৰেণ্ডছ, এতিয়া সময় 4:35 হৈছে। মই আছোঁ বৰ্তমান ৰধলা পথাৰৰ মাজত, মানে পথাৰ একদম আজিৰ পৰা পথাৰত নামি বনাইছোঁ ভিডিঅ'। এয়া ফাঁচি জাল পাতিবলৈ আহিছোঁ ন, আহিছোঁ মানে পাতোঁগৈ অলপ দেৰি, পাতি পিনে চাওঁ মাছ পাওঁ নে নাপাওঁ, মাছ কিমান। আৰু এইফালে কথা হৈ পিনে মিলি ওলাই দেখি সঁচাকৈ বহুত আপ্লুত হৈ গ'লো। ডেকাসকল এইটো সময়ত মানে আপোনাৰ বিশ্বনাথ হৈ পিনে উঠোন উঠো কৰি ভাবি আছে, কিন্তু এই ককা মানে সোনকালে নিজৰ কষ্টৰে খেতিডৰাত হাৰ মাৰিবৰ কাৰণে সুন্দৰ পৰিৱেশ দেখিবলৈ পোৱা যিমান, যিহেতু সেইকাৰণে কিমান ওলাই যাওঁ লাগিব। আৰু ৰাতি মানে ৰাতিপুৱা সাঁজটোৰ কাৰণে কিবা কিবি পাওঁ নেকি দুটামান বুটলীয়া নোৱাৰোঁ। এইফালে মানুহে নতুনকৈ ৰোৱা ৰুই থৈছে, ভয়ো লাগে, লোকৰ পুখুৰী কিজানিবা কিবা কয়। এয়া সুন্দৰ এক পৰিৱেশ, এই পৰিৱেশৰ মাজত বিৰাজ কৰি ফুৰিছোঁ আমি ৰাতিপুৱাই পুৱাই পথাৰত। কি সুন্দৰ, চাই থাকক পৰিৱেশটো। এইবাৰ লাষ্ট জাল তুলিবৰ কাৰণে আহি গ'লোঁ আকৌ পথাৰত নামি পেনে, চাই লওঁ কিবা লাগিলে নাই লগা, লাগিলেও যাম নালাগিলেও যাম, পালেও পাম নাপালেও নাই, উপায় নাই আৰু। এয়া জাল উঠাবৰ কাৰণে গৈ আছে আমাৰ জালুৱা। হেই, মাছ লাগিলে নাই লোৱা, মাছ লাগিছে নাই? হা, হেৰি পোনাবোৰ কমাইছেনে কপাইছেনে মানে? হা, হিলাই আছে নে? এয়া জাল দাঙিবলৈ আৰম্ভ কৰিলে, চাওঁ লাহে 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 লাহে, এটাও নাই বোলে। অঁ লাগিলে, পকাইছে। এয়া জাল দাঙি আছে, এনেকে অকণমান দাঙি দিয়ে চাওঁ, হৈয়ে পৰিব মাছ। সেইফালে দ আছে ন, পেণ্টটো তিতি যাব নহয়, অ লাগিছে ধুনীয়া লাগিছে, কালি আত পতাহে ভাল ছিলে নেকি মোৰ মতে ন, এইটো লোত পতাহে ভাল ছিলে নেকি, জাল ভৰ্তি হৈ গ'লহেঁতেন। আৰু এইফালে ককাজনে কান্ধত সাৰ লৈ পিনে নিজে কৰা পথাৰডৰত সাৰ মাৰিবৰ কাৰণে আনিছে, এনেকুৱা বিৰল দৃশ্য দেখিবলৈ হয়তো আজিকালি নোপোৱাই হ'ল। এই ইমান বয়সতো তেওঁ নিজেই কৰা খেতিডৰাত সাৰ মাৰিবৰ কাৰণে আনিছে। এতিয়া প্ৰায় সময় 5:30 হৈছে চাগে, কিন্তু আমাৰ ডেকাচাম চাগে এতিয়া বিচনাতেই হৈ আছে, কিন্তু এই ককাজনলৈ চাই সঁচাকৈ মনটো বহুত আপ্লুত হ'ল। আৰু এইফালে এজন দাদা আপোনাৰ